तरुण गगৈ शेष इच्छा पूरणर प्रयास गौरवे अंतिम इच्छा पूरण करিব पितृर समग्र অসমতে পুনাকণৰ চিতা ভস্ম। হাসপাতালত তরুণ গগৈ বৰ আখাৰে পুত্ৰক কৈছিল হেপাহৰ অসমখনত আকৌ এবাৰ ইমূৰৰ পৰা সিমূৰলৈ যোৱাৰ পাছে নিয়তিয়ে সেয়া হৈ উঠিব নিদিলে সকলোকে কন্দুৱাই তেওঁ গলগৈ। পিছে তেওঁৰ যি সপোন সেই সপোন এতিয়া পূৰ্ণতাৰ পথত। 9 ডিচেম্বৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত শান্তি সম্ভাৱনা যাত্ৰা। নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ নেতাৰ সৈতে এই যাত্ৰাত ভাগ ল'ব প্ৰয়াত মুখ্যমন্ত্ৰীৰ পত্নী পুত্ৰ তথা জীয়ৰীয়ে। তৰুণ গগৈ দেৱৰ মুখাগ্নি কৰাৰ পিছত মই অসমবাসী ৰাইজলৈ সাংবাদিকসকলৰ জৰিয়তে অৱগত কৰাইছিলোঁ যে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ অন্তিম বাৰ্তা আছিল যে তেওঁ সমগ্ৰ অসমত ভ্ৰমণ কৰিবলৈ বিচাৰে। তেওঁ পুত্ৰ হিচাপে সেই দায়িত্ব লৈ মই আগবাঢ়ি যাবলৈ বিচাৰোঁ। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত আগন্তুক 9 ডিচেম্বৰৰ পৰা জননেতা তৰুণ গগৈ দেৱৰ স্মৃতিত শান্তি সদ্ভাৱনা যাত্ৰা আৰম্ভ হ'ব। এই যাত্ৰা আৰম্ভ হ'ব 9 তাৰিখে যোৰহাট পৰা আৰু আগন্তুক 12 জানুৱাৰী 2021ত গুৱাহাটীৰ ভিতৰত সমাপ্ত হ'ব। 9 তাৰিখে যোৰহাটৰ ভিতৰত মই মোৰ মা আৰু বাইদেউ যোৰহাটত উপস্থিত হ'ব, লগতে আমাৰ প্ৰদেশ কংগ্ৰেছৰ জ্যেষ্ঠ নেতৃত্ব, নিখিল ভাৰত কংগ্ৰেছৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়া, CLP লিডাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়া, অনন্য আমাৰ সাংসদসকল, বিধায়কসকল যোৰহাটত উপস্থিত হ'ব। তাৰপিছত 10 তাৰিখে তিতাবৰত এটা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰা গৈছে, য'ত মোৰ মা আৰু মোৰ বাইদেউ উপস্থিত থাকিব। আৰু একেদিনে 10 তাৰিখে আমি সকলে শদিয়া লৈ যাম আৰু ব্ৰহ্মপুত্ৰ নদীত প্ৰয়াত তৰুণ গগৈ দেৱৰ স্মৃতি চিতাভস্ম বিসৰ্জন কৰিম। এই যাত্ৰা শদিয়াৰ পৰা ধুবুৰীলৈ আৰু দিছপুৰ পৰা হাইলাকান্দিলৈ যাব। প্ৰত্যেক জিলা আমি এখন যাত্ৰাৰ ভিতৰত সামৰিবলৈ চেষ্টা কৰিম। 12 জানুৱাৰীত গুৱাহাটীত অন্ত পৰিব এই যাত্ৰাৰ। তেওঁৰ যি প্ৰবল ইচ্ছা আছিল সেই হেঁপাহেই যেন পূৰ কৰিব বিচাৰিছে পুত্ৰই। আনহাতে ডিজিটেল লাইব্ৰেৰীৰ বাবেও সঁহাৰি দিয়াৰ কথা জনাই সাংসদ পুত্ৰ গৌৰৱ গগৈয়ে। ইতিমধ্যে প্ৰায় ডিজিটেল লাইব্ৰেৰীৰ বাবে 2000তকৈও অধিক ফটো গোট খাইছে গৌৰৱ গগৈৰ হাতত। উল্লেখযোগ্য কথাটো হ'ল এই ফটো কেতিয়াও কাহানিও দেখা নাছিল তেওঁৰ পৰিয়ালে।
मैं धन्यवाद जानाइछो जे सांबादिकसकलर जरिए राइज मोर आह्वान प्रति अवगत हल इतिमध्ये प्राय 2000 फोटो आमी आमार परियाले पाइछे बहुत खिनि फोटो आमी केतियाव आगते देखा पोवा नाय बहुत खिनि फोटो आरु पाबोले आशा आछे आरु बर्तमान क्षेत्र आमी एटा इन्स्टाग्राम प्रोफाइल खुली तखेतर एक गुटेखिनि स्मृति तात प्रकाश करिबोले चेष्टा करिम। वीडियो जर्नलिस्ट अलोक ज्योति हजरीकार सहयोगत जबा दास, ईशान न्यूज, गुवाहाटी।